নমস্কাৰ বন্ধুসকল, জোনাক ষ্টিললৈ মই অপূৰ্বাই স্বাগতম জনাইছোঁ। অসম বন্দীয় 50টা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিবলৈ লৈছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব, ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহোঁচোন এতিয়া ভিডিঅ'টো আজি কি কি প্ৰশ্ন আছে। প্ৰথম প্ৰশ্ন, কামৰূপ নামটো কেতিয়াৰ পৰা প্ৰচলিত হয়? কামৰূপ নামটো 4ৰ শতিকাৰ পৰা প্ৰচলিত হয়। দ্বিতীয় প্ৰশ্ন, প্ৰাগৈতিহাসিক অসমৰ নাম কি আছিল, অৰ্থাৎ পুৰণি অসমৰ নাম কি আছিল? শুদ্ধ উত্তৰটো হ'ল প্ৰাগজ্যোতিষপুৰ। 3 নম্বৰ প্ৰশ্ন, কোনখন গ্ৰন্থত প্ৰাচীন কামৰূপৰ ৰাজ্যৰ ৰত্নপীঠ, কামপীঠ, স্বৰ্ণপীঠ আৰু সোমৰপীঠৰ উল্লেখ আছে? অৰ্থাৎ কোনখন কিতাপত এই বিষয়ে, এই ৰত্নপীঠ, কামপীঠ আৰু স্বৰ্ণপীঠ আৰু সোমৰপীঠৰ কথা উল্লেখ আছে? শুদ্ধ উত্তৰটো হ'ল সৌৰগৰী সংবাদত আছে। 4 নম্বৰ প্ৰশ্ন, হিউৱেনচাং ক'ৰ লোক আছিল, অৰ্থাৎ কোন দেশৰ লোক আছিল? হিউৱেনচাং চীন দেশৰ লোক আছিল, অৰ্থাৎ চীনা পৰিব্ৰাজক বুলি আমি কওঁ। কুমাৰ ভাস্কৰ বৰ্মনৰ দিনত হিউৱেনচাং অসমলৈ আহিছিল। 5 নম্বৰ, হিউৱেনচাঙৰ মতে কামৰূপ ৰাজ্যৰ চাৰিসীমাৰ দৈৰ্ঘ্য কিমান আছিল? কামৰূপ ৰাজ্যৰ চাৰিসীমাৰ দৈৰ্ঘ্য আছিল 1667 মাইল। 6 নম্বৰ প্ৰশ্ন উত্তৰ, প্ৰাচীন কামৰূপ ৰাজ্যৰ ভৌগোলিক অৱস্থা বুজাবলৈ কি শব্দ ব্যৱহাৰ কৰা হৈছিল? অৰ্থাৎ প্ৰাচীন কামৰূপৰ গোটেই কামৰূপখন বুজাবলৈ এটা শব্দ প্ৰয়োগ কৰিছিল, সেই শব্দটো হ'ল লোহিত্য। লোহিত্য বুলি ক'লে গোটেই কামৰূপখনৰ কথা বুজা গৈছিল। 7 নম্বৰ প্ৰশ্ন উত্তৰ, কালিকা পুৰাণ কেতিয়া ৰচনা হৈছিল বা ৰচনা হৈছিল? অৰ্থাৎ কালিকা পুৰাণ ৰচনা হৈছিল 10ম শতিকাত। 8 নম্বৰ, প্ৰাচীন কামৰূপৰ সৰহসংখ্যক মানুহ অৰ্থাৎ জনসংখ্যা কি গোষ্ঠীৰ আছিল? অৰ্থাৎ প্ৰাচীন কামৰূপৰ সৰহসংখ্যক মানুহ কি গোষ্ঠীৰ আছিলে? উত্তৰ হ'ল মংগোলীয় গোষ্ঠীৰ লোক আছিল। 9 নম্বৰ প্ৰশ্ন, অসমত জাতি ব্যৱস্থা কেতিয়াৰ পৰা উদ্ভৱ হয়? অসমৰ জাতি ব্যৱস্থা আৰ্যসকল অহাৰ পৰাই আৰম্ভ হয়। 10 নম্বৰ প্ৰশ্ন, কামৰূপৰ জীয়ৰী অমিত প্ৰভাৰ বিয়া কি পথেৰে হৈছিল? কামৰূপৰ জীয়ৰী অমিত প্ৰভাৰ বিয়া সয়ম্বৰ পদ্ধতি হৈছিল। 11 নম্বৰ প্ৰশ্ন, অমিত প্ৰভাক কোনখন দেশৰ ৰজালৈ বিয়া দিয়া হৈছিল? উত্তৰ কাশ্মীৰলৈ। 12 নম্বৰ, কাশ্মীৰ বুৰঞ্জী ৰাজতৰংগিনীৰ লেখক কোন? কাশ্মীৰ বুৰঞ্জী অৰ্থাৎ ৰাজতৰংগিনীৰ লেখক হ'ল কলহন। 12 নম্বৰ, এইখিনিতে উল্লেখ কৰোঁ যে যদি আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব লাগিব, আৰু ভিডিঅ'সমূহ ভৱিষ্যতে এনেধৰণৰ শৈক্ষিক ভিডিঅ'সমূহ পাই থাকিব, গতিকে এতিয়াই পলম নকৰি ছাবস্ক্ৰাইব কৰি লওক, লগতে লাইকো কৰি ল'ব। পিছৰ প্ৰশ্ন, অসমত তামোল পাণ খোৱা প্ৰথা কোন জনগোষ্ঠীৰ অৱদান? অসমত তামোল পাণ খোৱাৰ প্ৰথাটো অষ্টিক জনগোষ্ঠীৰ অৱদান বুলি কোৱা হয়। 6 নম্বৰ প্ৰশ্ন, প্ৰাচীন অসমৰ ক'ত ৰূপৰ উৎপাদন হৈছিল? প্ৰাচীন অসমত গোৱালপাৰা গোল্লাত ৰূপৰ উৎপাদন হৈছিল। 15 নম্বৰ প্ৰশ্ন, প্ৰাচীন অসমৰ কোনটো জনগোষ্ঠীয়ে লো উৎপাদন পদ্ধতি জানিছিল? উত্তৰ খাচীসকলে জানিছিলে। 16 নম্বৰ প্ৰশ্ন, প্ৰাচীন কামৰূপৰ প্ৰধান শক্তিপীঠখনৰ নাম কি আছিল? প্ৰাচীন কামৰূপৰ প্ৰধান শক্তিপীঠখনৰ নাম আছিল কামাখ্যা মন্দিৰ। 17 নম্বৰ প্ৰশ্ন, তলৰ কোনখন ঠাই কামৰূপ নগৰ আছিল? কামৰূপৰ নগৰ নাছিল, চৰি, তলৰ কোনখন ঠাই কামৰূপৰ নগৰ নাছিল? হৰিপুৰ, প্ৰাগজ্যোতিষপুৰ, শংকুচি আৰু সুবৰ্ণ। উত্তৰ হ'ল হৰিপুৰ, হৰিপুৰ কামৰূপৰ অংশ নাছিল। 18 নম্বৰ প্ৰশ্ন, প্ৰাচীন কামৰূপৰ আৰ্য অনাৰ্য উভয়ে জনপ্ৰিয় উপাস্য দেৱতা কোন আছিল? অৰ্থাৎ প্ৰাচীন কামৰূপত কাক আৰ্য অনাৰ্য দুয়ে দেৱতা হিচাপে জ্ঞান কৰিছিল? শুদ্ধ উত্তৰ হ'ল শিৱ। 19 নম্বৰ প্ৰশ্ন, পৰিধান কি আছিল? পৰিধান আছিল পুৰুষে পিন্ধা পোছাক। 20 নম্বৰ প্ৰশ্ন, প্ৰাগ ঐতিহাসিক যুগৰ অসমৰ নাম কি আছিল?
প্ৰাগ ঐতিহাসিক যুগত অসমৰ নাম আছিল প্ৰাগজ্যোতিষপুৰ। 21 নম্বৰ প্ৰশ্ন, কামৰূপ নামৰ মূল উৎস কি, মানে কামৰূপ কিয় কেনেকৈ হ'ল? শুদ্ধটো হ'ল কামদেৱে পুনৰ ৰূপ বা আকাৰ লাভ কৰাৰ বাবে ৰাজ্যখনৰ নাম কামৰূপ হ'ল। 22 নম্বৰ প্ৰশ্নটো, প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰথম ৰজা আছিল, অৰ্থাৎ প্ৰাগজ্যোতিষ ৰাজ্যৰ প্ৰথম ৰজা কোন আছিল? উত্তৰ, মহীৰংগ দানৱ। 23 নম্বৰ প্ৰশ্ন, নৰকাসুৰ প্ৰতিষ্ঠা কৰা বংশৰ নাম কি আছিল? খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, নৰকাসুৰ প্ৰতিষ্ঠা কৰা বংশৰ নাম আছিল ভৌম বংশ। 24 নম্বৰ প্ৰশ্ন, কোন ৰজাই নৰকক যজ্ঞভূমিৰ মানুহৰ লাওখোলাত প্ৰায় তুলি তালি ডাঙৰ দীঘল কৰিছিল? উত্তৰটো হ'ল বিদেহ ৰাজ্যৰ ৰজা জনকে। 25 নম্বৰ প্ৰশ্ন, প্ৰাগজ্যোতিষপুৰত হিন্দু ৰাজ্য স্থাপন কৰা ৰজাগৰাকী কোন? প্ৰাগজ্যোতিষপুৰত হিন্দু ৰাজ্য স্থাপন কৰা ৰজাজনে হ'ল নৰকাসুৰ। 26 নম্বৰ প্ৰশ্ন, নৰকাসুৰে বিবাহৰ প্ৰস্তাৱ দিয়া দেৱীগৰাকী কোন আছিল? উত্তৰ, কামাখ্যা দেৱী, কামাখ্যাক বিয়া কৰাব খুজিছিল। 27 নম্বৰ প্ৰশ্ন, নৰকক বধ কোনে কৰিছিল? নৰকক বধ কৰিছিল শ্ৰীকৃষ্ণই। 28 নম্বৰ প্ৰশ্ন, কিংবদন্তীৰ মতে ভগদত্তৰ জীয়েক ভানুমতীক কোনে বিয়া কৰিছিল? ভানুমতীক বিয়া কৰাইছিলে কৌৰৱৰ জ্যেষ্ঠ পুত্ৰ দুৰ্যোধনে। দুৰ্যোধনে বিয়া কৰাইছিলে। 29 নম্বৰ প্ৰশ্ন, পৰ্বতমতে গুৱাহাটীৰ দীঘলী পুখুৰীটো কোনজন ৰজাই খান্দাইছিল? উত্তৰ, ভগদত্ত। 30 নম্বৰ প্ৰশ্ন, কুৰুক্ষেত্ৰ যুদ্ধত কামৰূপৰ পৰা কৌৰৱৰ পক্ষলৈ কোনে যুদ্ধ কৰিছিল? শুদ্ধটো হ'ল ভগদত্ত। 31 নম্বৰ প্ৰশ্ন, নৰকাসুৰ সমসাময়িক শোণিতপুৰৰ কোন ৰজাই ৰাজত্ব কৰিছিল? নৰকাসুৰ সমসাময়িক হিচাপে শোণিতপুৰত বাণ ৰজাই ৰাজত্ব কৰিছিলে। 32 নম্বৰ প্ৰশ্ন, বাণ ৰজা কোন দেৱতাৰ ভক্ত আছিল, মানে বাণ ৰজাই কাক পূজা পাতল কৰিছিলে? শুদ্ধটো হ'ল শিৱক আৰাধনা কৰিছিলে। 33 নম্বৰ প্ৰশ্ন, উষা আৰু অনিৰুদ্ধৰ কাহিনী কোনজন ৰজাৰ লগত জড়িত? উষা আৰু অনিৰুদ্ধৰ কাহিনী ভীষ্ম, কুম্ভাণ্ড, বাণ ৰজা আৰু ঘটোকচ, এইসকলৰ ভিতৰত বাণ ৰজাৰ লগত জড়িত, কিয়নো উষা বাণ ৰজাৰ জীয়ৰী আছিল। 34 নম্বৰ প্ৰশ্ন, অগ্নিগড় কোনে সজাইছিল? উত্তৰটো হ'ল বাণ ৰজাই। 35 নম্বৰ প্ৰশ্ন, ভীষ্মক ৰজাই কোন ৰাজ্যত ৰাজত্ব কৰিছিল? ভীষ্ম ৰজাই কুণ্ডিল নগৰত ৰাজত্ব কৰিছিল। ভীষ্মক ৰজাৰ জীয়েকৰ নাম কি আছিল? ভীষ্মক ৰজাৰ জীয়েকৰ নাম আছিল ৰুক্মিণী। 47 নম্বৰ প্ৰশ্ন, ৰুক্মিণীক হৰণ কৰা পুৰুষগৰাকী কোন আছিল? ৰুক্মিণীক কোনে হৰণ কৰিছিলে? শ্ৰীকৃষ্ণই। 48 নম্বৰ প্ৰশ্ন, বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিলে পুষ্য বৰ্মনে। 39 নম্বৰ প্ৰশ্ন, কামৰূপৰ জীয়ৰী অমিত প্ৰভাই কাশ্মীৰ ৰজা মেঘবাহনক স্বামীৰূপে বৰণ কৰাৰ কাহিনী তলৰ কোনখন গ্ৰন্থত পোৱা যায়? উত্তৰ, কলহনৰ ৰাষ্ট্ৰৰংগিনী, মানে কলহনে লিখা ৰাষ্ট্ৰৰংগিনীত পোৱা যায়। 40 নম্বৰ প্ৰশ্ন, পুণ্ডবৰ্ধনত 205 জন ব্ৰাহ্মণক মাটি দান কৰি অশ্বমেধ যজ্ঞ সমাপন কৰা বৰ্মন বংশৰ ৰজাজন কোন আছিল? উত্তৰ, ভূতিবৰ্মন বা মহাভূত বৰ্মন। 41 নম্বৰ, বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন কোন আছিল? বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন হ'ল ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মাই প্ৰচলন কৰা অব্দ বা চন্তু কি আছিল? উত্তৰ, ভাস্কৰ আব্দ বা কামৰূপী। 43 নম্বৰ, ভাস্কৰ বৰ্মাই উত্তৰ ভাৰতৰ ৰজা হৰ্ষবৰ্ধনৰ ওচৰলৈ পঠিওৱা কটকীজনৰ নাম কি আছিল? ভাস্কৰ বৰ্মাই হৰ্ষবৰ্ধনলৈ পঠিওৱা কটকীজনৰ নাম আছিল হংসবেগ। 44 নম্বৰ প্ৰশ্ন, 1922 চনত শ্ৰীহত্ত জিলাৰ নিধামপুৰ গাঁৱত উদ্ধাৰ হোৱা নিধামপুৰ তামৰ ফলিখন কোন ৰজাই লিখাইছিল? উত্তৰ, ভাস্কৰ বৰ্মনে লিখাইছিল।
পঞ্চল্লিছ নম্বৰ প্ৰশ্ন, ভাস্কৰ বৰ্মাৰ আমন্ত্ৰণ ক্ৰমে কামৰূপলৈ অহা চীনা পৰিব্ৰাজকজন কোন আছিল? উত্তৰ হিউৱেন চাং। 46 নম্বৰ প্ৰশ্ন, হৰ্ষবৰ্ধনে আয়োজন কৰা কোনখন মহাসভাত ভাস্কৰ বৰ্মাই সন্মানীয় অতিথিৰূপে যোগদান কৰিছিল? উত্তৰ কনৌজত অনুষ্ঠিত হোৱা সভাত। 47 নম্বৰ প্ৰশ্ন, কামৰূপৰ বিষয়ে টোকা লিখা হিউৱেন চাঙৰ গ্ৰন্থখনৰ নাম কি? হিউৱেন চাঙে কোন গ্ৰন্থত কামৰূপৰ বিষয়ে লিখি গৈছিল? উত্তৰ চি ইউ কি গ্ৰন্থত। 48 নম্বৰ প্ৰশ্ন, হালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা কোন আছিল? হালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা আছিল অৱন্তী কুমাৰ। 49 নম্বৰ প্ৰশ্ন, হালস্তম্ভ বংশৰ ৰজাসকলৰ ৰাজধানীৰ নাম কি আছিল? অৰ্থাৎ হালস্তম্ভ বংশৰ ৰজাসকলৰ ৰাজধানী আছিল হাৰুপেশ্বৰ। 50 নম্বৰ প্ৰশ্ন, হালস্তম্ভ বংশৰ আটাইতকৈ পৰাক্ৰমী ৰজা কোন আছিল? হালস্তম্ভ বংশৰ আটাইতকৈ পৰাক্ৰমী ৰজাজনে আছিল শ্ৰীহৰ্ষ বা হৰ্ষদেৱ। 51 নম্বৰ প্ৰশ্ন, কামৰূপৰ পাল বংশৰ প্ৰতিষ্ঠা কোনে কৰিছিলে? অৰ্থাৎ কামৰূপত পাল বংশৰ প্ৰতিষ্ঠা কৰিছিলে ব্ৰহ্মপালে। ধন্যবাদ বন্ধুসকল, এইকেইটা আছিল আজি ভিডিঅ'টো গুৰুত্বপূৰ্ণ প্ৰশ্ন। গতিকে পুনৰবাৰ কৈছোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ। অন্য এটা ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।